Morning everyone সকলকে মোর চ্যানেললে পুনৰবাৰ স্বাগতম জনাইছো সো আজি গম পাইছে নিশ্চয় আজি স্পেশাল এটা আমাৰ কাৰণে দিন আমাৰ ধুনুৰ আজি অন্নপ্ৰাশন সো তাকে ভিডিও কৰিম বুলি ভাবিছো আৰু সো আমাৰ মাইনাই যেনি শুই আছে একদম তাই শুই গ'ল ল'ৰা গা ধুবলৈ ধৰিছে সো ভিডিঅ'টো চাই দিব শেষলৈকে আজি কি কি কৰি হ'ব মানে কাৰ্যসূচী সো এতিয়া মই কাম কৰা ড্ৰেছ লগাই আছোঁ আৰু কাপোৰ চাপোৰ চেঞ্জ কৰাই নাই সো অকণমান নিয়মো কৰিছে নাম এষাৰো আয়োজন কৰিছে সৰুকৈ তেতিয়া উঠিব আৰু এতিয়া সো চাই থাকিব ভিডিঅ'টো শেষলৈকে অকণো স্ক্ৰিপ নকৰাকৈ চাই থাকিব প্লিজ যদি ভাল লাগে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে প্লিজ সো ভিডিঅ'টো আগলৈ চাই যাব সো এতিয়া কামৰ মাজতে ফোন এটা আহিলে অংগনবাড়ী বাইদেউজনীয়ে ফোন কৰিছে সো ল'ৰা ছোৱালী বোলে আধাৰ কাৰ্ড বনাব সেই গতিকে আধাৰ কাৰ্ডটো বনাবগৈ লাগিব যিহেতু কবিতা নাহিবও পাৰে ন চব টাইমতে আপোনালোকৰ ফালে বনাইছে নাই বেবীৰ আধাৰ কাৰ্ড জনাবচোন সো আমাৰ ইয়াত বনাই আছে সো তালৈ যাব লাগিব সকলোক চাহ দিয়া হৈ গ'ল আৰু এতিয়া পিছৰ কামখিনি দেখাই দেখি হাঁহিছো এয়া খুৰাই দিছে হয়নে খুৰাই দিছে বা ধুনীয়া লাগিছে ধুনীয়া লাগিছে দেই আমাৰ হিয়া এয়া খেলি আছে ভায়েকৰ চেণ্ডেল লৈ এইজনী কি হ'ব এয়া আমাৰ খুৰী দেই এয়া বৰমা এয়া খুৰী ধুনীয়াকৈ চব্জি কাটি আছে আৰু এয়া খুৰীয়ে আলু কি ৰঙালাও কাটিছে ভোজৰ কাৰণে এয়া চবেই কামে আও খেলি থাকোঁতে হিয়া পৰি গ'লে মূৰত দুখো পালে এতিয়া টোপনি যাব আৰু আলহী আহি আছে এয়া চাওঁ আমাৰ ধুনু মামাহঁত পাই গ'লেহি সৰু নব ভায়েকহঁত আহিছে আমাৰ মাও আহিলে পালেহি আলহী আহিছে এয়া আমাৰ বৰপথাৰ আয়োজন কৰিছে আৰু ৰন্ধা বঢ়া ভাত হৈ গ'ল এইফালে বনাই আছে খানা
এ আমা খৌ বেহি দে নাহৰনি ও নমস্কাৰ দি দিয়ক আকৌ নমস্কাৰ বুলি মোৰ চেনেল খুলিছো না বুলি ক'ব মৰম চেনেল দিব বুলি বোৱাৰীজনী কৈ দিয়া সঁচাকে কৈছো কৈ দিয়া কি বুলি ক'ব মৰম চেনেল কৰিব আৰু দিব চাবস্ক্ৰাইব কৰিবলৈ কওক চেনেলটো চেনেলটো চাবস্ক্ৰাইব কৰিবলৈ কওক এয়া সৰু পেহী হয় ডাঙৰ পেহী ইপাৰতে আছে আহিব ডাঙৰ পেহী অহা নাই বাৰু মা আৰু ভণ্টিয়ে এইফালে চৰবত বনাই আছে চ' যিহেতু ইমান গৰম ন সেইবাবে আৰু সৰু নম্বৰে ল'ৰাৰ কাৰণে বনাবলৈ পনীৰ বনাবৰ কাৰণে বিলাহী আলু এনেকৈ কাটি আছে আৰু এয়াই এয়া আমাৰ বাই দেই জেঠাই ছোৱালী হয় ভিনু আহিছে চ' বাও আহিছে বা বোলো কাপোৰ সলাবলৈ দিওঁ চেঞ্জ কৰিবলৈ বাক বেলা কৈ দিয়া হাই বুলি ভিডিঅ'টো কৰি থাকোঁতে মানুহ সহায় কৰি থাকিলে চলি এনেকুৱা এইফালে নাম আৰম্ভ হৈ আছে চ' নাম চলি থকা অৱস্থাতে আনফালে মাৰ প্ৰসাদ আয়োজন কৰি আছে মগু ধুই আছে বৰমাই আপেল চাপেল চব ৰেডি কৰি লৈছে কল কুঁহিয়াৰ কাটি লৈছে আনফালে আকৌ মাছ মাংসৰ কাৰণে আদা নহৰু এয়া পেষ্ট বনাই আছে নৱে চালাডৰ আয়োজন কৰি আছে শুই আছিলে এতিয়া উঠি গ'ল এইজনী বহি আছে ধুনীয়াকৈ আৰু এইজনী আমাৰ ভণ্টি দেই লাজ কৰিছে আৰু এইজনী আমাৰ দেখিছে এইজনী জাতলি আৰু এইজনী এতিয়া তোমাৰ ড্ৰিমচি শইকীয়া চ' মৰম লগা হয় তাইও আহিছে আমাৰ সকামলৈ এয়া চ' আহি গ'লে ইতিমধ্যে নাক ফুটি মোৰ নহয় সৰুণবাই বনাবলৈ দিছিলে মই পিন্ধি আছোঁ আজি কাৰণে এইটো কেনেকুৱা লাগিছে ক'ব দেই আৰু ভণ্টিও হৈ গ'ল ভণ্টিৰ নাকুটি এইটো
মসুর ডালি মুটু খালি ডাঙর হয় না মুটু ডাঙর এটু কিন্তু সরু এটু ভাল লাগিছে আজি পিঁধি আছো সকাম বলি বাহিরত মাছ মাংস সব বনায় আছে সব ভিতর আমার সৰু নবৌয়ে পনির বনাইছে লোক সব দিব লাগিব যে পনির পায় হেনে কৰি বনায় আছে আর বাহিরত মাছ মাংস চলি আছে আর বনায় আছে পুরা ভিতর বিতরণ হল জেঠাই আইতা আর পেহী খাই আছে আর দেখাই আছে মার প্রসাদ খাই হয়েছে আর এটা সোলরাং মুখত ভাত দিব বলে সারি পিছে লড়ায় পয়সাহে চলে প্রথমে সব ফটো দুকপি দি দিল আর আপনার মাজলে ইয়া পেহিয়েকে খুয়াইছে দে বাহির খুয়া নহল কারণে ভিতরতে অকনমান নিয়ম করল আর বেটাক নিয়ম করার পিছতে ভকতে খাওয়ার কারণে বহিছে আর খোঁজ খাই হয়েছে আর খাই দেখা কি খাইছে দেখিছে দে অঙ্কুর আহিলা লাস্টত দেই না নাক আপনার নাক কিবা কয়ে দিয়া ভাইটি খানাটো কেনেকুৱা হৈছে আজি ভাল হৈছে
ভ া ল ่ ছ ে ল ৰ া ট ่ ইমান মৰম লগা ভিডিও কৰিছে বুলি ক ব ন ো ৱ া হৈছে সো ভিডিওটো শেষ কৰা নহলে তথাপিও শেষ কৰি দিলো বাই বাই সো আৰু ফটোখন মান মাৰিছিল যেহেতু আপোনালোকৰ মাজলে আগবঢ়াই দিলো ভিডিওটো কেনেকুৱা লাগিলে জনাবচোন যদি ভাল লাগিলে লাইক শেয়ার কমেন্ট কৰিবলৈ নাপাহৰিব প্লিজ আৰু যি সকলে নতুনকে চাইছে সেইকলে সাবস্ক্রাইব কৰি দিব সো আজিলে বাই বাই